নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ মে' মাহৰ 30 তাৰিখ আৰু জেঠ মাহৰ 16 তাৰিখ বৃহস্পতিবাৰৰ সম্পূৰ্ণ ৰাশিফল শিতানটো। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি তিথি কৃষ্ণা সপ্তমী, নক্ষত্র ধনিষ্ঠা নক্ষত্র, যোগ বৈদ্যুতি যোগ, কৰণ বৰবকৰণ, জন্ম ৰাশি কুম্ভ ৰাশিৰ জন্ম ৰাশি। আজি সূৰ্য উদয় হ'ব 4:35 আৰু সূৰ্য অস্ত হ'ব 6:06। তেনেহ'লে আহক আজি দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। প্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মে দিনটো উন্নত অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। কৰ্মব্যস্ততাৰ লোকসকলৰ মাজত আজি আপোনালোকৰ কিছু আনন্দময় পৰিৱেশ বিৰাজ কৰিব আৰু আজি আপোনালোকৰ আয় মাত্ৰা বৃদ্ধি পাব। বিদ্যাৰ্থীসকলৰ কাৰণেও দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব, ছুটি ভ্ৰমণৰ কাৰণে অনুকূল পৰিৱেশ বুলি ক'ব পৰা যায়। শিক্ষাগুৰুসকলৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, তেওঁলোকে স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰখাটো দৰকাৰ। প্ৰেম প্ৰণয়নৰ ক্ষেত্ৰতো আজিৰ দিনটো আপোনালোকৰ উৎসাহ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পাব। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পূৰ্ণ মনোভাৱ লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে শুভ হিচাপে পাৰ হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলেও আনন্দময় হিচাপে দিনটো অতিবাহিত কৰিব পাৰিব। সন্তানক লৈ কিন্তু সামান্য চিন্তা হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। আজি খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ আৱেগিক হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত যাতে লিপ্ত হৈ নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰখাটো উচিত। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ বহুত দিনৰ মূৰত আজি সকলোতকৈ ভাল দিন আহিছে বুলি ক'ব পৰা যায় বা আজি তেওঁলোকৰ ঘৰত ভাল খবৰ এটা অহাৰ সম্ভাৱনা দেখিবলৈ পাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো সফলভাৱে পাৰ কৰা দেখিবলৈ পোৱা যায়। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে বা ঘৰত যদি কিবা মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লেও আজিৰ দিনটো আপোনালোকৰ কাৰণে অনুকূল হিচাপে পাৰ হ'ব। ৰৈ থকা ধন পাব কিন্তু সম্পূৰ্ণভাৱে নাপাব পাৰে। চাকৰিয়ালসকলে সহকৰ্মীৰ লগত থাকি আজি আনন্দ অনুভৱ কৰিব আৰু সংগ সুখ লাভ কৰিব। শত্ৰুৰ পৰাক্ৰম লাহে লাহে হ্ৰাস পোৱা দেখিবলৈ পোৱা যায়। আজি মনৰ দৃঢ়তাৰ ভাৱটো কিছু পৰিমাণে বৃদ্ধি পোৱাৰ সম্ভাৱনাও দেখিবলৈ পাব। তথাপিও যিকোনো কাম কৰাৰ ক্ষেত্ৰত অলপ সাৱধানতা নিশ্চয় অৱলম্বন কৰাটো আজি আপোনালোকৰ কাৰণে দৰকাৰ। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ঘৰুৱা পৰিৱেশত পাৰে যদি অকণমান লক্ষ্য ৰখাটো দৰকাৰ। খোৱা বোৱাৰ ক্ষেত্ৰত আজিৰ দিনটো ভালদৰে পাৰ কৰিব পাৰিব বা আজি আপোনালোকে সুন্দৰভাৱে খোৱা বোৱাৰ ক্ষেত্ৰত সুন্দৰ বুলি ক'ব পাৰি। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজিৰ দিনটো লেনদেনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। প্ৰশাসনিক বিষয়াসকলে আজি আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলেও সফলভাৱে দিনটো পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলে ঠিকাৰ ক্ষেত্ৰত আজি আপোনালোকৰ লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও আজি অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি বিষৰাশিলৈ। বিষৰাশিৰ বন্ধু বান্ধৱীসকলৰ বন্ধুবৰ্গৰ পৰা আশাপূৰ্ণ ফল দেখি কৃতজ্ঞ হ'ব। বৈহিক কামত মন দিব লগা হোৱাৰ কাৰণে মূল কামত যাতে আজি আপোনালোকৰ অৱহেলা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। দাম্পত্য জীৱনত মত বিৰোধ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই ক'ব লাগিব যে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলেও সফলভাৱে দিনটো পাৰ কৰিব পাৰিব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফলৰ আশা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে কিছু ক্ষেত্ৰত জামেলাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। সন্তানৰ পৰা আজি আপোনালোকৰ ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰিব। ধৰ্মীয় অনুষ্ঠানত সংগ সুখ লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দূৰ ভ্ৰমণৰ যোগ দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ভ্ৰমণৰ ক্ষেত্ৰত বিশেষ অসুবিধা নাই যদিও একেবাৰে অৱজ্ঞ নকৰিব ভ্ৰমণৰ ক্ষেত্ৰত। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজি ভবা ধৰণে পাৰ কৰিব পাৰিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে।
নতুন কই কাম বিচাৰি থকা বা নিবনুৱা সকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ হ'ব কিন্তু নিজৰ চেষ্টা অব্যাহত ৰাখিলে কিছু ক্ষেত্ৰত সফলতা লাভ কৰিব পাৰিব রাজনৈতিক ক্ষেত্রের লগত জড়িত লোকসকলেও আনন্দময় হিসাবে দিনবর পার করব পারিব কার্যকরী পরিকল্পনার ক্ষেত্রত কিন্তু বাধা আহি পড়ব পারে যদিও ভাতিবেলা লাহে লাহে সকল বাধা নিয়ন্ত্রণ হওয়া দেখবলে পয়া যাব পারে শরীরের প্রতি একবারে অবজ্ঞা নকরব কারণ স্বাস্থ্য হঠাৎ দুর্বল হয়ে পড়ব পারে আর আপনার বেশি অসুস্থ করে তুলব পারে নতুনক ঘর মূল্যবান সম্পদ ক্রয় করার ক্ষেত্রতো ভালদরে চাই বুঝি লওয়াটা আজি আপনার কারণে উচিত পাবলগিয়া ধন পয়ার সুযোগ লাভ করব চাকরিয়াল সকলের কারণে আজির দিনটি ঘর পরিবেশ সময় দিয়ে আনন্দিত অনুভব করা দেখবলে পয়া যাব পারে শত্রুর পরাক্রম লাহে লাহে হ্রাস পাব পারে তথাপিও নিশ্চিত নহব সামাজিক ক্ষেত্রত খ্যাতি বৃদ্ধি হব রাজহুয়া কামর আজি আপনার সুনাম বৃদ্ধির সম্ভাবনা দেখবলে পয়া যাব পারে মাতৃ স্বাস্থ্য আরোগ্য হিসাবে আজি আপনার পার হব যুটিয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলের কারণে আজির দিনটি নতুন নতুন সুযোগ সুবিধা লাভ করবলে সক্ষম হব ঠিকা করা লোকসকলের কারণেও দিনটি বিশেষ বেয়া দেখবলে পয়া না যায় বিয়া বারু ক্ষেত্রের লগত জড়িত লোকসকলে আগভাগ ল চাব পারে সুন্দরভাবে ঘর পরিবেশ আজি আপনার আনন্দময় হিসাবে পার হব আর অতিথি আলহীর আগমনের ফলত ঘরখনত একটা সুন্দর পরিবেশ বিরাজ করা দেখবলে পয়া যাব পারে মাটিবাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলে আজির দিনটি অনুকূল পরিবেশের মাজেরে অতিবাহিত করব পারিব দিনটি প্রশাসনিক বিষয়াসকলের কারণেও আজির দিনটি কিছু গুরুত্বপূর্ণ ফল লাভের সম্ভাবনা দেখবলে পয়া যাব পারে শিল্পী সাংস্কৃতিক জগতের লগত জড়িত লোকসকলে আজির দিনটি অনুকূল পরিবেশের মাজেরে অতিবাহিত করব পারিব আর আনন্দময়ভাবে দিনবর পার হওয়া দেখবলে পয়া যাব ইয়ার পিছত আহিছো আমি মিথুন রাশিল মিথুন রাশির বন্ধু বান্ধবী সকলের পয়া এগারো বজার পিছত কিছু নভবা ব্যস্ততায় আজি আপনার কিছু জুরুলা করে তুলব পারে বিদ্যাত মধ্যম হিসাবে পার হব শিক্ষাগুরু সকলের কারণে কিন্তু দিনটি অনুকূল হিসাবে পার হওয়া দেখবলে পয়া যায় পিতৃ মাতৃর কারণেও আজির দিনটির শুভ হিসাবে পার হওয়া দেখবলে পাব কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রত নতুন নতুন সুযোগ সুবিধা আজি লাভ করব শরীর আগতক উন্নত হয়ে পড়ব রাজনৈতিক ক্ষেত্রের লগত জড়িত লোকসকলের কারণে শুভ হিসাবে পার হব আর নতুনক যদি রাজনৈতিক ক্ষেত্রের লগত আজি আপনার জড়িত হব বিচার তেনহলে সুন্দরভাবে জড়িত হব পারিব নতুনক কাম বিচারি থাকা বা নিবনুয়া সকলের কারণে আজির দিনটির অনুকূল পরিবেশ হব আর কিছু ক্ষেত্রত নতুন সুযোগ লাভ করবলে সক্ষম হব বিদ্যার্থী সকলের কারণে দিনটির মধ্যম হিসাবে পার হব ওচর চুবুরিয়ার থাকতে সম্পদ লাভের সম্ভাবনা দেখবলে পয়া যাব পারে পরাপক্ষত আজি আপনার ভ্রমণ নকরাটই মঙ্গল যদি বিশেষ কারণত ভ্রমণ করবলিয়া হয় তেনহলে সাবধানতা নিশ্চয় অবলম্বন করক খেল ধেমালি করা লোকসকলের কারণেও দিনটি অনুকূল হিসাবে পার করব পারিব ধর্মীয় অনুষ্ঠানের লগত জড়িত লোকসকলের কারণে দিনটির মধ্যম হিসাবে পার করব পারিব সন্তানের পরা আশাপূর্ণ ফল আজি আপনার নাপাব পারে দৈনন্দিন কাম কাজের লগত জড়িত লোকসকলের কারণে আজির দিনটির নতুন নতুন সুযোগ সুবিধা লাভ করব ব্যবসায়িক বাণিজ্যের লগত জড়িত লোকসকলে ব্যস্ততার মাজেরে অতিবাহিত করবলিয়া হব পারে আজির দিনটি তথাপিও আর্থিক ক্ষেত্রত উন্নত ফল লাভ করব পারিব কর্মব্যস্ততার মাজত সুমাই থাকা লোকসকলের কারণে আজি লাভ বৃদ্ধির সম্ভাবনা দেখবলে পয়া যায় বা আয় বৃদ্ধি হব দাম্পত্য জীবনের লগত জড়িত লোকসকলের নতুন চিন্তাধারণা দেখবলে পয়া যাব পারে মাটিবাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলে আজি বিশেষ সাবধানতা অবলম্বন করব লাগিব নহলে বিবাদর মাজত সুমাই পড়বলিয়া হব পারে ঘর পরিবেশ অলপ চকু রাখক কারণ ঘরের কিছু মূল্যবান সম্পদ হেরার সম্ভাবনা দেখবলে পয়া যাব পারে বিয়া বারুর ক্ষেত্রত ঘরত কোনোবাই আজি আপনার বিবাহর প্রস্তাব প্রেরণ করব পারে পিতৃ মাতৃ স্বাস্থ্য শুভ হিসাবে পার হব যুটিয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলে সেই ব্যবসায়িত বিনিয়োগ করে চাব বিচারে বিনিয়োগ করে চাব বিচার পারিব আর আপনার আর্থিক ক্ষেত্রতো লাভবান হওয়ার সম্ভাবনা দেখবলে পয়া যাব পারে মনটো সামান্য কিন্তু আজি আপনার আশাবাদী হয়ে পড়ব পারে চাকরিয়াল সকলের কারণে দিনটির আনন্দময় হিসাবে পার হব সত্যে যাতে আজি আপনার অভাবত অর্থ ব্যয় করবলে চেষ্টা নকরে বা কোনো লোকে যাতে আজি আপনার অভাবত অর্থ ব্যয় করবলে চেষ্টা নকরে তার প্রতি লক্ষ্য রাখব রই থকা ধন পয়ার ক্ষেত্রত বঞ্চিত হবলিয়া হব পারে তথাপিও চেষ্টা এড়ি নিদিব নতুনক যদি ঘর মূল্যবান সম্পদ ক্রয় করব বিচার বা যান বাহন যদি ক্রয় করব বিচার তেনহলে অনুকূল পরিবেশ বলে কব পারি যান বাহন ব্যবসায় লগত জড়িত লোকসকলে যাতে বিবাদর মাজত সুমাই নপরে তার প্রতি লক্ষ্য রাখব লাগিব
ইয়াৰ পিছত আহিছো আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলে পৰাপক্ষত স্পৰ্শকাতৰ কথা এৰাই চলিবলৈ চেষ্টা কৰাটোৱেই মংগল। আৰ্থিক দিশত আয় মাত্ৰাৰ বৃদ্ধিৰ লগে লগে আজি আপোনালোকৰ সঞ্চয়ো বৃদ্ধি পাব। প্ৰেমত বাধা আহি পৰিব পাৰে। বিয়া বাৰু যোগাযোগৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে অনুকূল পৰিৱেশ দেখিবলৈ পাব। পিতৃ স্বাস্থ্য হঠাৎ দুৰ্বল হৈ যাতে নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখক। আজি আপোনালোকৰ হঠাৎ খঙৰ পৰিমাণ বৃদ্ধি পাব পাৰে আৰু তাৰ ফলত নিজৰেই কিছু ক্ষতি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ সমস্যা কিছু পৰিমাণে পাতল হ'ব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ বিবাহৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। অচিনাকি ব্যক্তিৰ পৰা আজি আপোনালোকৰ লাভ বৃদ্ধি হ'ব আৰু ওচৰ চুবুৰীয়াৰ পৰাও লাভ বৃদ্ধি হোৱাৰ সম্ভাৱনাই দেখিবলৈ পোৱা যাব পাৰে। কোনো আত্মীয়ই আজি আপোনাক এটা ভাল খবৰ দিয়াৰ সম্ভাৱনাও দেখিবলৈ পাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অলপ সতৰ্কতাৰ অৱলম্বন কৰাটো দৰকাৰ হৈ পৰিব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ ক্ষেত্ৰত আজিৰ দিনটোৰ শুভ দিন বুলি ক'ব পৰা যায়। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ অলপ সাৱধানেৰে চলিবলৈ চেষ্টা কৰক, কাৰণ সামাজিক ক্ষেত্ৰত সন্মান লাঘৱ হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে, তথাপিও কোনো শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিব নোৱাৰিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পাব। চাকৰিয়ালসকলৰ কাৰণে সহকৰ্মীৰ লগত সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। নতুনকৈ যান বাহন ক্ৰয় কৰিব চেষ্টা কৰিলে আজি আপোনালোকে সুন্দৰভাৱে পাৰিব। ঘৰত কাৰোবাৰ বিয়া বাৰু কথা আলোচনা কৰি চাব বিচাৰিলেও সুন্দৰভাৱে আলোচনা কৰি চাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকক কোনো গুৰুস্থানীয় ব্যক্তিয়ে সহায় সহযোগিতা কৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি শুভ বুলি ক'ব পাৰি আৰু নতুনকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত হ'ব বিচাৰিলেও অনুকূল পৰিৱেশ বুলি ক'ব পৰা যায়। ইয়াৰ পিছতে ক'ব লাগিব যে ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে দিনটো কৰিব পাৰে, তথাপিও দুৰ্ভ্ৰমণৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰাটো মংগল। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ সহকৰ্মীৰ লগত তৰ্ক বিতৰ্কৰ বা হাই কাজিয়াত লিপ্ত হৈ যাতে নপৰে তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব। প্ৰেমত বাধা আহি পৰিব পাৰে বা আজি আপোনালোকৰ প্ৰেমৰ সম্পৰ্ক বিচ্ছেদ হৈ যোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলেও আনন্দময় হিচাপে আজিৰ দিনটো পাৰ কৰিব পাৰিব। নাটকৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অৰ্থ সংকটত ভুগিবলগীয়া হ'ব পাৰে আৰু শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলে নতুন চিন্তা ধাৰণাৰ মাজেৰে দিনটো আগুৱাই লৈ গ'লে সফলতা লাভ কৰিব পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা ক্ষেত্ৰত কিছু ভালেই দেখিবলৈ পোৱা যাব পাৰে। দুটা এটা উপৰুৱা বিষয়ত আজি আপোনালোকৰ অশান্তিৰ কাৰক হৈ পৰিব পাৰে। কৰ্মক্ষেত্ৰত মানসিক অস্থিৰতা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। প্ৰেমত আজি আপোনালোকে আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰতো ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পায়। পিতৃ মাতৃৰ স্বাস্থ্য আগতকৈ উন্নত হৈ পৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ সেই ব্যৱসায়ত চকু ৰাখিব লাগিব, নহ'লে লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। ঘৰুৱা পৰিৱেশতো আজি আপোনালোকৰ অশান্তিৰ কাৰক হৈ পৰিব পাৰে বা অশান্তি সোমাই পৰিব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰত কিন্তু বিশেষকৈ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰিবলগীয়া হ'ব পাৰে, কাৰণ হঠাৎ স্বাস্থ্যৰ অৱনতি ঘটাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বা পুৰণি গাৰ বিষ বেদনাই আজি আপোনাক কিছু কষ্ট দিব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও অনুকূল পৰিৱেশৰ মাজেদি দিনটো পাৰ হ'ব। প্ৰশাসনিক বিষয়াসকলৰ কাৰণে আজিৰ দিনটোৰ কৰ্মব্যস্ততা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। পোহনীয়া জীৱ জন্তু ঘৰৰ পৰা যাতে হানি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে নভবা ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে অনুকূল পৰিৱেশ হিচাপে পাৰ হ'ব বা কৰ্মৰ আজি আপোনালোকৰ বেছি আশা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো চিন্তা ভাৱনা কৰি কথা ক'বলৈ চেষ্টা কৰাটো আজি আপোনালোকৰ কাৰণে মংগল বুলি ক'ব পৰা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজি মনোযোগ দিয়ক আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব।
খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে আজি সংগসুখ লাভ কৰিবলৈ সক্ষম হ'ব আৰু আনন্দময় হিচাপে পাৰ কৰিব পাৰিব দিনটো আজি সন্তানৰ পৰাও আজি আপোনালোকৰ আনৰ পৰা কথা শুনিবলগীয়া হ'ব পাৰে সেইকাৰণে সন্তানৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰখাৰ লগতে সন্তানৰ প্ৰতিও আজি আপোনালোকে লক্ষ্য ৰাখিব লাগিব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে কিছু ভালেই দেখিবলৈ পোৱা যাব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফলৰ সম্ভাৱনা দেখিবলৈ পাব বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে যাতে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে দুই এজনৰ লগত ভালদৰে পৰামৰ্শ লোৱাৰ পিছতহে বা ভালকৈ চাই বুজি লোৱাৰ পিছতহে সেই যান বাহন ক্ৰয় কৰাটো উচিত পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব আগত কাৰোবাক আজি আপোনালোকে যদি ক্ষতি কৰি থৈছিল সেই পৰিণাম আজি আপোনালোকে ভোগ কৰিবলগীয়া হ'ব পাৰে ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পাব সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে সামাজিক ক্ষেত্ৰত প্ৰশংসনীয় পাত্ৰ হৈ পৰিব ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত জটিলতা কিছু পৰিমাণে আজি আপোনালোকৰ হ্ৰাস পাব হাতলৈ অহা ধন আজি আপোনালোকে কষ্ট কৰিলেও জমা কৰি ৰাখিব নোৱাৰিব পাৰে বা কিছু আজি আপোনালোকৰ শুভ কাম হাতলৈ আহিলেও সম্পূৰ্ণভাৱে সেই শুভ কাম আপোনালোকে ল'ব নোৱাৰিব দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় দিনটো বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বৃদ্ধি হ'ব আৰু আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায় দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ বিষয়ে বেয়া দেখিবলৈ পোৱা নাযাব সন্তানৰ শুভ দেখিবলৈ পোৱা যায় আৰু সন্তানৰ স্বাস্থ্য আগতকৈ উন্নত হৈ পৰিব প্ৰেমত আজি আপোনালোকৰ কিছু হতাশাৰ মাজেদি দিনটো অতিবাহিত কৰিবলগীয়া হ'ব পাৰে খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ আৱেগিক হৈ পৰিব পাৰে আজি আপোনালোকে ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ অলপ সাৱধানতা অৱলম্বন কৰক পৰাপক্ষত ভ্ৰমণ নকৰাটোৱেই মংগল যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে ৰাতিপুৱা উঠি কিছু সাৱধানতা অৱলম্বন কৰাৰ পিছতহে ভ্ৰমণ কৰাটো উচিত বুলি ক'ব পাৰি ইয়াৰ পিছতে ক'ব লাগিব যে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কথা নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কথা চেষ্টা অব্যাহত ৰাখিলে আজি আপোনালোকৰ সুফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও মধ্যম হিচাপে দিনটো পাৰ কৰিব পাৰিব আৰু নতুনকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আজি আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে জড়িত হ'ব পাৰিব ইয়াৰ পিছত ক'ব লাগিব যে পোহনীয়া জীৱ জন্তু আজি আপোনালোকৰ ঘৰত আগমন হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলেও আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো অনুকূল বুলি ক'ব পৰা যায় ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ শুভ হিচাপে পাৰ কৰিব পাৰিব ঘৰত আজি আপোনালোকৰ এটা ভাল খবৰ অহাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে বিবাহৰ কাৰণে আজি আপোনালোকে প্ৰস্তুত হ'ব পাৰে পিতৃ মাতৃৰ স্বাস্থ্যৰ কোনোবা এজনৰ অৱনত ঘটিব পাৰে সেইকাৰণে দুয়োজনৰ স্বাস্থ্যৰ প্ৰতি চকু ৰখাটো আজি আপোনালোকৰ কাৰণে উচিত বুলি ক'ব পৰা যায় যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলেও সফলভাৱে দিনটো পাৰ কৰিব পাৰিব আজি মনৰ দৃঢ়তাৰ কিছু পৰিমাণে বৃদ্ধি পাব যদিও সকলো কাম কৰাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰক সত্তৰ পৰাক্ৰম হ্ৰাস পাব চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে ঠিকা কৰা লোকসকলৰ অৱন্তিক খৰচৰ মাত্ৰা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আজি যদি ৰৈ থকা ধন আজি আপোনালোকে বিচাৰে সেই ধন লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে কাৰোবাৰ কথাৰ মতে আজি আপোনালোকে চলিবলৈ গ'লে বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে সেইকাৰণে নিজেই যিটো ভাল বুলি বিবেচনা কৰিব পাৰে তাৰ প্ৰতিহে আগভাগ লোৱাটো উচিত বুলি ক'ব পৰা যায় ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰায়বোৰ কথাতেই আজি আপোনালোকে মন নিদিয়াটোৱেই মংগল মূল কথাৰ প্ৰতি সজাগ থাকিলে আজি আপোনালোকৰ কাৰণে ভাল বুলি ক'ব পৰা যায় দিনৰ শেষৰ ভাগলৈ নতুন আশা দেখিবলৈ আজি আপোনালোকে পাব পাৰে আজি প্ৰশাসনিক বিষয়াসকলৰ কাৰণে দিনটোৰ কিছু অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব পেটৰ অশান্তিত ভুগিবলগীয়া হ'ব পাৰে আজি আপোনালোকে সেইকাৰণে খোৱা বোৱাৰ ক্ষেত্ৰত বিশেষকৈ সাৱধানতা অৱলম্বন কৰক মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও অনুকূল হিচাপে আজি পাৰ কৰিব পাৰিব
ঘৰুৱা পৰিৱেশৰ প্ৰতি আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায় আৰু ঘৰত আনন্দময় পৰিৱেশ এটা বিৰাজ কৰিব আজি আপোনালোকৰ। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ শুভ যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। আজি আপোনালোকৰ ঘৰত বিবাহৰ প্ৰস্তাৱো প্ৰেৰণ হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বা কাৰোবাক যদি বিবাহৰ প্ৰস্তাৱ আজি আপোনালোকে প্ৰেৰণ কৰিব বিচাৰে তেনেহ'লেও প্ৰেৰণ কৰিব পাৰিব। পিতৃ মাতৃয়ে স্বাস্থ্যৰ কথা ক'বলৈ হ'লে অনুকূল বুলি ক'ব পৰা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। চাকৰিয়ালসকলৰ অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব আৰু আজি আপোনালোকৰ শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন শত্ৰুৱে কিছু ক্ষেত্ৰত আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে বা আপোনাক আগবাঢ়ি যোৱাত কিছু বাধা প্ৰদান কৰিব পাৰে। পাবলগীয়া ধন পোৱাৰ ক্ষেত্ৰত কোনো বন্ধুৱে আপোনাক সহায় সহযোগিতা কৰিব। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ অনুকূল বুলি ক'ব পাৰি আৰু ঘৰত বিবাহৰ কথা আলোচনা কৰিব বিচাৰিলে কৰিব পাৰিব কাৰণ ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। বিবাহৰ ক্ষেত্ৰত কাৰ্যকৰী পৰিকল্পনাত বাধা আহি পৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো কিছু অশান্তিৰ মাজেৰে পাৰ কৰিব লাগিব আৰু কিছু ক্ষেত্ৰত আজি আপোনালোকৰ ভ্ৰমণ কৰিবলগীয়াও হ'ব পাৰে। আৰু নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে জড়িত হ'ব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। আগৰ কিবা কৰি থোৱা কামৰ ফল লাভ কৰিব আজি আপোনালোকে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি দুই এটা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। ভ্ৰমণৰ ক্ষেত্ৰত সাৱধান হোৱাটো দৰকাৰ বা ফুৰা চকাৰ ক্ষেত্ৰত আজি আপোনালোকৰ সাৱধানে থকাটো দৰকাৰ। খেল ধেমালি কৰা লোকসকলৰ কাৰণে অগ্ৰগতি দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত আজি আপোনালোকৰ শুভ হিচাপে পাৰ হ'ব। সন্তানৰ পৰা আশাপূৰ্ণ ফল দেখি কৃতজ্ঞ হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো ভবা ধৰণে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বন্ধুবৰ্গৰ সম্পূৰ্ণ মনোভাৱ আজি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। গাখীৰ ব্যৱসায়ীসকলৰ কাৰণেও অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আজিৰ দিনটো। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ অসুবিধাৰ মাজেদি পাৰ কৰিবলগীয়া হ'ব পাৰে দিনটো। মানসিক অস্থিৰতাও বৃদ্ধি পাব পাৰে, তথাপিও নিজৰ কৰ্মত নিয়ন্ত্ৰণ ৰাখিলে কিছু ক্ষেত্ৰত সফলতাও লাভ কৰিব পাৰিব। আশা কৰা কোনো যোগাযোগৰ ক্ষেত্ৰত উপকৃত লাভ কৰিব পাৰিব আৰু মনে বিচৰাৰ ধৰণে আজিৰ দিনটো কিছু ক্ষেত্ৰত আপোনালোকে পাৰ কৰিব পাৰিব। ইয়াৰ পিছতে ক'ব লাগিব যে দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ মত বিৰোধৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে বা কিছু বন্ধুৱে আজি আপোনাৰ অবান্তিক খৰচৰ মাত্ৰা বঢ়াবলৈ চেষ্টা কৰিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব আৰু আৰ্থিক ক্ষেত্ৰতো দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে আনৰ পৰা সহায় সহযোগিতাৰে আগভাগ ল'লে সফলতা লাভ কৰিব পাৰিব। সন্তানৰ স্বাস্থ্যৰ দুৰ্বল হৈ পৰিব পাৰে, সেইকাৰণে সন্তানৰ স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত আশাবাদী হৈ পৰিব পাৰে বা আজি আপোনালোকৰ প্ৰেমত আশা ফল লাভ কৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো স্বাস্থ্যৰ প্ৰতি চকু ৰাখিব লাগিব। আজি আপোনালোকে ভৰিত বা মূৰত আঘাতপ্ৰাপ্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ভ্ৰমণ সুন্দৰভাৱে কৰিব পাৰিব আৰু ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটোৰ সম্পদ লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকে ভবা ধৰণে পাৰ কৰিব পাৰিব আৰু শিক্ষাগুৰুসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে ঘৰতে আজি আপোনালোকে কিছু কৰ্মত ব্যৱহাৰ বা কৰ্মত নিয়োজিত হোৱাটো উচিত বুলি ক'ব পাৰি।
রাজনৈতিক ক্ষেত্রৰ লগত জড়িত লোকসকলে আজি সামাজিক ক্ষেত্রত চাই বুজি কথা বতৰা পতাটো উচিত বা সামাজিক ক্ষেত্রত কথা বতৰা কওঁতে অলপ সংযম হোৱাটো দরকার। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রতো অনুকূল পরিবেশের মাজেদি দিনটো পার হব পাৰে। নতুনক যান বাহন ক্রয় করার ক্ষেত্রত দিনটো অনুকূল হিসাবে পার হব। পাবলগীয়া ধন হয়তো আজি আপনাদের সম্পূর্ণভাবে ঘুরাই নাপাব পাৰে। চাকরিয়াল সকলের কারণে দিনটির মধ্যম হিসাবে পার করব পারিব। শত্রুর পরাক্রম হ্রাস পাব। সামাজিক ক্ষেত্রত আজি আপনার খ্যাতি বৃদ্ধি হব আর রাজহুয়া ক্ষেত্রত আজি আপনার ব্যস্ততার মাজত সুমাই পড়বলিয়া হব পাৰে। যুটিয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলের কারণে লেনদেনত যাতে ভুল নহয় তার প্রতি আজি আপনার লক্ষ্য রাখব লাগিব। বিয়া বাৰু ক্ষেত্রর লগত জড়িত লোকসকলে চাই বুঝি বিবাহর ক্ষেত্রত আগভাগ লওয়াটো দরকার। ঘরুয়া পরিবেশত আজি আপনার অশান্তির কারক হয়ে পড়ব পাৰে আর তার ফলত মানসিক অস্থিরতা বৃদ্ধি পোৱাৰ সম্ভাবনা দেখিবলৈ পোৱা যাব পাৰে। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলেরও বিবাদ সৃষ্টি হওয়ার সম্ভাবনা বহুত বেশি দেখিবলৈ পোৱা যায়। ইয়ার পিছত আহিছো আমি ধনুরাশিলৈ। ধনুরাশির বন্ধু বান্ধবী সকলের খরচ পাতি রোধ করার ক্ষেত্রত আজি আপনাদের যত্নপর হব লাগিব। প্রাপ্যধন আদায় করার সুযোগ লাভ করব। বিদ্যাত দিনটির বেয়া দেখিবলৈ পোৱা না যায়। প্রেমত বাধা আহি পড়িব পাৰে, তথাপিও আজি আপনাদের নিরাশ নহব। ব্যক্তিগত কিছুমান কামত সফলতা লাভ করিব পাৰিব। ধৈর্য রাখি যিকোনো কাম করিলে সম্পূর্ণ করিব পাৰিব সেই কাম আর আগর কিবা আধরুয়া কামও আজি আপনাদের সম্পূর্ণ করবলে সক্ষম হওয়া দেখিবলৈ পোৱা যায়। নতুনক যদি কিবা কাম আজি আপনাদের হাতত লৈ সেই কামটো সম্পূর্ণ নোহালেকে সেই কামটোরপরা কেতিয়াও আজি আপনাদের আতরি নহাটোই মঙ্গল বলে কব পৰা যায়। নতুনক যদি যান বাহন ক্রয় করব বিচার তেনহলে সুন্দরভাবে পারিব। যান বাহন ব্যবসায়ের জড়িত লোকসকলে কিন্তু আজি আপনার লেনদেনের ক্ষেত্রে অল্প সাবধানতা অবলম্বন করবলিয়া হব পাৰে। আজি চাকরিয়াল সকলের কারণে দিনটির মধ্যম হিসাবে পার করব পাৰিব। শত্রুর পরাক্রম হ্রাস পাব যদিও একেবারে নিশ্চিত নহব। সামাজিক ক্ষেত্রে দিনটির দৃঢ়তা বৃদ্ধি পাব আর আজি আপনার মনটা সামান্য চঞ্চল হয়ে পড়ব পাৰে। পিতৃ মাতৃ স্বাস্থ্যর কথা কবলৈ হলে অনুকূল হিসাবে পার হব। যুটিয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলের কারণেও সফলভাবে পার করা দেখিলে পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্রৰ লগত জড়িত লোকসকলে বিবাহৰ কারণে আলোচনা কৰি চাব পাৰে বা আগতে যদি বিয়া বাৰুৰ কথা আলোচনা কৰি থৈছিল তেনেহলে আজি আপোনালোকে সাজু হোৱাটো মঙ্গল বুলি কব পাৰি। ঘরুয়া পরিবেশত আজি আপনার দিনটির মধ্যম হিসাবে পার হব যদিও কোনো লোকে অশান্তির কারক করবলে যাতে চেষ্টা নকরে তার প্রতি লক্ষ্য রাখব লাগিব। অচিনাকি ব্যক্তির পৰা যিমান পাৰে দূরত্ব বজায় রাখবলে চেষ্টা করব। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলে সফলভাবে দিনটি পার করব পাৰিব। প্রশাসনিক বিষয়াসকলের কারণেও দিনটির বিষয়ে বেয়া দেখিলে পোৱা না যাব। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রত কোনো গুরুস্থানীয় ব্যক্তির সহায় সহযোগিতা আজি আপনাদের লাভ করবলে সক্ষম হওয়া দেখিলে পোৱা যায়। রাজনৈতিক ক্ষেত্রর লগত জড়িত লোকসকলের আজি নতুন চিন্তাধারণা দেখিলে পোৱা যাব। স্বাস্থ্যর একেবারে বেয়া নহব যদিও একেবারে স্বাস্থ্যর প্রতি অবজ্ঞা নকরাটো উচিত বলে কব পৰা যায়। নতুনক কাম বিচারি থাকা বা নিবনুয়া সকলের কারণে আজির দিনটি ধৈর্য রাখিলে চেষ্টার ফল পাব। ওচর চুবুরিয়ার লগত থাকতে সীমাক লৈ সৰু সুৰা তর্ক বিতর্কত যাতে লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। ধৈর্য আৰু সুবুদ্ধিৰে বিচাৰ বিবেচনা কৰিলে অনুকূল পৰিবেশ বিৰাজ কৰা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি করা লোকসকলের কারণে দিনটির মধ্যম হিসাবে পার হব। ধর্মীয় অনুষ্ঠানের লগত জড়িত লোকসকলের কারণে শুভ হিসাবে পার হওয়া দেখিলে পোৱা যায় আর দৈনন্দিন কাম কাজের লগত জড়িত লোকসকলের যাতে খরচ পাতি কম হয় তার প্রতি লক্ষ্য রাখব লাগিব। ব্যবসায়িক বাণিজ্যর লগত জড়িত লোকসকলের কারণে দিনটির শুভ হিসাবে পার হব। আর্থিক ক্ষেত্রতো উন্নতি হব, তথাপিও অবান্তিক খরচের মাত্রা বৃদ্ধি পোৱার সম্ভাবনা বেশি দেখিলে পোৱা যায়। ইয়ার পিছত আহিছো আমি মকর রাশিলৈ। মকর রাশির বন্ধু বান্ধবী সকলে দিনটির বিশেষ সাবধানে চলিবলৈ চেষ্টা করক। বিশেষকৈ ফুরাচকার ক্ষেত্রত সাবধানতা অবলম্বন করব লাগিব। বিদ্যার্থী সকলে অধ্যয়নের ক্ষেত্রত চেষ্টা অব্যাহত রাখক আর শিক্ষাগুরু সকলের স্বাস্থ্যর যাতে অবনতি নহয় তার প্রতিও লক্ষ্য আজি আপনাদের রাখব লাগিব। ঘরুয়া দিকত আজি আপনাদের করণীয় দায়িত্ব পালন করক। আজি আপনাদের অভাবত যাতে সময় অপব্যয় নহয় তার প্রতি লক্ষ্য রাখব লাগিব, কারণ আজি আপনাদের সময়
অপব্যয় করিলে ভবিষ্যৎ ক্ষেত্রত নিজরে ক্ষতি সাধন হওয়ার সম্ভাবনা দেখিলে পোৱা যাব পাৰে। কোনো হঠাৎ লওয়া সিদ্ধান্তই আজি আপোনালোকক উপকৃত করবার সম্ভাবনাও দেখিলে পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিক জগতের লগত জড়িত লোকসকলের কারণে আজির দিনটি স্বাস্থ্য আগতকৈ উন্নত হয়ে পড়িব পাৰে। মামলা মোকদ্দমার লগত জড়িত লোকসকলের জয়ের সম্ভাবনা দেখিলে পাব। আজি কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রে বাধা আহি পড়িব পাৰে। রাজনৈতিক ক্ষেত্রের লগত জড়িত লোকসকলের দুর্ভ্রমণের যুগ দেখিলে পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱা সকলে পাব পাৰে কর্মর সন্ধান। ওচৰ চুবুৰীয়াৰ লগত থাকোতে মধ্যম হিসাবে পাৰ কৰিব পাৰিব আৰু আজি আপোনালোকৰ বিদ্যাৰ ক্ষেত্রত আজি আপোনালোকৰ অলপ মনোযোগ দিয়াটো দরকার। আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো স্বাস্থ্যৰ প্ৰতি চকু ৰাখিব লাগিব। ভ্রমণ করব বিচারিলে করব নারিব পারে বা আজি আপনার ভ্রমণের ক্ষেত্রে সাবধানতা অবলম্বন করা দরকার। সেই কারণে ভ্রমণ আজি আপনাদের নকরাটই মঙ্গল বলে কবপরা যায়। খেল ধেমালি করা লোকসকলের কারণে আজির দিনটির অনুকূল পরিবেশ আর অগ্রগতি দেখিলে পাব। প্রেমত আজি বাধা আহি পড়িব পাৰে। তাৰ লগে লগে ধর্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল পৰিবেশৰ মাজেৰে দিনটো অতিবাহিত কৰা দেখিবলৈ পোৱা যাব পাৰে। সন্তানে যাতে অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি নকৰে বা সন্তানৰ কাৰণে যাতে আজি আপোনালোকৰ টকা পইচা হানি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোতে আজি বন্ধুৰ পূৰ্ণ মনোভাৱ লাভ কৰিবলৈ সক্ষম হ'ব পাৰে। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আৱেগিক হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত দিনটোৰ নিজৰ করণীয় দায়িত্ব পালন কৰিবলৈ চেষ্টা কৰক, নহলে নিজৰে আপোনালোকৰ কিছু কাম পিছুৱাই যোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সাৱধানেৰে আগভাগ লোৱাটো উচিত। আজি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ঘৰত যদি কোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে পাৰিব বা ঘৰত যদি যিকোনো শুভ কাম আজি আপোনালোকে আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে পাৰিব। ঠিকা কৰা লোকসকলে কিন্তু সাৱধানেৰে আজিৰ দিনটো অতিবাহিত কৰিবলগীয়া হ'ব পাৰে। ইয়াৰ পিছত আহিছো আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পুৱাৰ ভাগতকৈ আবেলি ভাগত উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰতো আজিৰ দিনটো আপোনালোকৰ ভালেই দেখিবলৈ পাব। বিদ্যাত কিছু আশাৰ পথ নামি আহিব। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। শৰীৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰে। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো চিন্তাৰ কাৰক হৈ পৰিব পাৰে। বন্ধুবৰ্গৰ লগত থাকোতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বা বন্ধুবৰ লগত থাকোতে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অলপ চাই বুজি চলা ফেৰা কৰিবলগীয়া হ'ব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো কিছু সমস্যা পাতল হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে। সন্তানক লৈ আনন্দতীয় অনুভৱ কৰা দেখিবলৈ পোৱা যাব। কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। প্ৰেমত শুভ হ'ব। খেল ধেমালি কৰা লোকসকলে কিন্তু স্বাস্থ্যৰ প্ৰতি চকু ৰাখিব লাগিব। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকে সংগ সুখ লাভ কৰিব পাৰিব। ইয়াৰ পিছতেই ক'ব লাগিব যে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ ভবা ধৰণে পাৰ কৰিব নোৱাৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত আজি আপোনালোকে নোহোৱাই ভাল আৰু ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত হৈ থকা লোকসকলে আজিৰ দিনটো অলপ মধ্যম হিচাপে পাৰ কৰিব লাগিব বা পাৰ কৰিবলগীয়া হ'ব পাৰে। শরীর মধ্যম হিসাবে পার হব। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রে কিছু বাধা আহি পড়িব পাৰে। প্রশাসনিক বিষয়াসকলের দুর্ভ্রমণের যুগ দেখিলে পাব। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলের কারণে দিনটি অনুকূল পরিবেশের মাজেদি পার হওয়া দেখিলে পোৱা যাব পাৰে। ঘরুয়া পরিবেশত আজি আপনাদের অকমান চকু রখাটো ভাল বা ঘরের আজি আপনাদের সর সুরা কাম সম্পূর্ণ করবলে চেষ্টা করা উচিত বলে কবপরা যায়। বিয়া বাৰু ক্ষেত্রের লগত জড়িত লোকসকলের কারণে ভাল যোগাযোগের সম্ভাবনা দেখিলে পাব। ঘরত বিয়া বাৰুর কথা আলোচনা করে চাব বিচারিলে চাব পারিব। যুটীয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলের কারণে আজি সেই ব্যবসায় চকু রাখব তেতিয়াহে লাভবান হব আজি আপনার। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিসাবে পার হব। মনটো সামান্য
আশাবাদী হৈ পৰিব পাৰে। ঠিকা কৰা লোকসকলৰ অর্থহানির পরিমাণ বৃদ্ধি পাব পাৰে বা কোনো লোকে যাতে আজি আপোনাক অর্থ ব্যয় কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। চাকৰিয়ালসকলৰ কাৰণে মধ্যম হিচাপে পাৰ কৰিব পাৰিব। চিত্ৰশিল্পী সাহিত্যিকসকলৰ সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধি পাব। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ আজি আপোনালোকে ক্ৰয় কৰিব বিচাৰে তেনেহ'লে ভালদৰে চাই বুজি লোৱাৰ পিছতে সেই মূল্যৱান সম্পদ ক্ৰয় কৰাটো মংগল বুলি ক'ব পৰা যায়। যান বাহনৰ ক্ষেত্ৰতো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব বা যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলেও অনুকূল পৰিৱেশৰ মাজেদি দিনটো অতিবাহিত কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মস্থানত নতুন আনন্দ লাভৰ আশা দেখিবলৈ পোৱা যাব পাৰে। বেংক কৰ্মচাৰীসকলৰ নিজৰ দক্ষতা আজি কৰ্মক্ষেত্ৰত দেখুৱাব পাৰিব। হাতলৈ ধন অহাৰ সুযোগ দেখিবলৈ পোৱা যায়। প্ৰেম প্ৰণয়নৰ ক্ষেত্ৰত আজি আপোনালোকৰ বাধা আহি পৰিব পাৰে। কাৰ্যকৰী পৰিকল্পনা শুভ হিচাপে পাৰ হ'ব। পেটৰ অশান্তিত আজি আপোনালোক ভুগিবলগীয়া হ'ব পাৰে। প্ৰশাসনিক বিষয়াসকলে ব্যস্ততাৰ মাজেদি দিনটো অতিবাহিত কৰিবলগীয়া হ'ব পাৰে। পোহনীয়া জীৱ জন্তু ঘৰত যাতে হানি নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব। শৰীৰৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে ৰাজনৈতিক সুফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আৰু নতুনকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোক সকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ নতুন কৰ্মপ্ৰেৰণা লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকে অলপ মনোযোগ দিয়াটো উচিত। শিক্ষাগুৰুসকলৰ কাৰণে কিন্তু দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ কোনো অতিথি আলহীৰ পৰা এটা বেয়া খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে অনুকূল পৰিৱেশৰ মাজেদি পাৰ কৰিব পাৰিব দিনটো। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফলৰ অনুমান দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব, কাৰণ আজি আপোনালোকৰ হঠাৎ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। আজি আপোনালোকৰ সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ আনন্দিত অনুভৱ কৰিব পাৰিব। আজি তাৰ লগতে ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে দিনটো ভবা ধৰণে পাৰ কৰিব নোৱাৰিব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ সমস্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰমো আজি বৃদ্ধি পাব বা আজি আপোনাক শত্ৰুৱে ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। সেইকাৰণে আগৰ পৰাই সতৰ্কতা অৱলম্বন কৰাটো আজি আপোনালোকৰ কাৰণে দৰকাৰ হৈ পৰিব। পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব। ঠিকা কৰা লোকসকলৰ অৰ্থ লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পূৰ্ণ মনোভাৱ লাভ কৰিবলৈ সক্ষম হ'ব। এককভাৱে কৰা ব্যৱসায়ত আজি আপোনালোকে সুফল লাভ কৰিব, লগতে সেই ব্যৱসায়ত বিনিয়োগ কৰি চাব বিচাৰিলেও আজি আপোনালোকে সুন্দৰভাৱে বিনিয়োগ কৰি চাব পাৰে। যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত শুভ হিচাপে পাৰ হ'ব বা ঘৰত যিকোনো মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত অনুকূল বুলি ক'ব পৰা যায়। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল পৰিৱেশৰ মাজেদি পাৰ কৰিব।